নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰজে জব ইনফো ইউটিউব চেনেলটোলৈ মই ৰাজাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আগন্তক হ'বলগীয়া পৰীক্ষাসমূহৰ বাবে মই আজি এই ভিডিঅ'টোত 10টা জি কে কুৱেশ্যন লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। যদিহে প্ৰথমবাৰৰ বাবে মোৰ চেনেলত আহিছে তেনেহ'লে এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো প্ৰেছ কৰি ৰাখিব। আহক ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। আজি আমাৰ প্ৰথমটো প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে, ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত কোনজন চীনা পৰিব্ৰাজক অসমলৈ আহিছিল? এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ক, হিউৱেং চাং। কুৱেশ্যনটো ভালকৈ মন কৰিব যে ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত চীনা পৰিব্ৰাজক হিউৱেং চাং অসমলৈ আহিছিল। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ টু, দিহিঙৰ পাৰৰ চাগুৱাত কোনে আহোমৰ ৰাজধানী স্থাপন কৰিছিল? ইয়াৰ অপশ্যনসমূহ হৈছে চুচেউফা, চুডাংফা, চুখাংফা আৰু চুবিনফা। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ খ, চুডাংফা। চুডাংফাই দিহিং পাৰৰ চাগুৱাত আহোমৰ ৰাজধানী স্থাপন কৰিছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ থ্ৰী, নামদাঙৰ শিলৰ সাঁকো কোনে নিৰ্মাণ কৰোৱাইছিল? ইয়াৰ অপশ্যনসমূহ হৈছে গদাধৰ সিংহই, শিৱসিংহই, ৰুদ্ৰসিংহই আৰু প্ৰমত্তসিংহই। ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ গ, ৰুদ্ৰসিংহই। মনত ৰাখিব, নামদাঙৰ শিলৰ সাঁকো কোনে নিৰ্মাণ কৰাইছিল? ৰুদ্ৰসিংহই নিৰ্মাণ কৰাইছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ফ'ৰ, অসমত ৰেল সেৱা আৰম্ভ কেতিয়া হৈছিল? ইয়াৰ অপশ্যনসমূহ হৈছে 1882, 1881, 1884 আৰু 1887 চনত। অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ গ, 1884 চনত। মনত ৰাখিব, অসমত ৰেল সেৱা আৰম্ভ হৈছিলে 1884 চনত। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ফাইভ, তলৰ কোনখন ব্ৰহ্মপুত্ৰৰ উপনৈ? ইয়াৰ অপশ্যনসমূহ হৈছে জাতিংগা, সোণাৰী, দুধনৈ আৰু ধলেশ্বৰী। ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ গ, দুধনৈ। দুধনৈ হৈছে ব্ৰহ্মপুত্ৰৰ এখন উপনৈ। ইমানখিনিলৈকে যদি ভিডিঅ'টো চাই আছে, ভিডিঅ'টো যদি এতিয়াও লাইক কৰা নাই, ভিডিঅ'টো এটা লাইক কৰি দিয়ক আৰু চেনেল যদি প্ৰথমবাৰৰ বাবে আহিছে এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ছিক্স, কোনখন অৰণ্যত বাঘৰ ঘনত্ব পৃথিৱীৰ ভিতৰত সৰ্বাধিক? ইয়াৰ অপশ্যনসমূহ হৈছে মানাহ, কাজিৰঙা, ৰাইমনা আৰু নামেৰি। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ খ, কাজিৰঙা। মনত ৰাখিব, কাজিৰঙা অৰণ্যত বাঘৰ ঘনত্ব পৃথিৱীৰ ভিতৰত সৰ্বাধিক। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ ছেভেন, শৰাইঘাটৰ ৰণখন কাৰ কাৰ মাজত লাগিছিল? ইয়াৰ অপশ্যনসমূহ হৈছে আহোম আৰু কছাৰীৰ মাজত, মোগল আৰু কোচৰ মাজত, ভূঞা আৰু কোচৰ মাজত, আহোম আৰু মোগলৰ মাজত। ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ঘ, আহোম আৰু মোগলৰ মাজত। শৰাইঘাটৰ ৰণখন কাৰ কাৰ মাজত হৈছিলে? আহোম আৰু মোগলসকলৰ মাজত এই যুদ্ধখন হৈছিল। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ এইট, যে সাধনী কাৰ কন্যা আছিল? ইয়াৰ অপশ্যনসমূহ হৈছে মৰাণ ৰজা, কছাৰী ৰজা, আহোম ৰজা আৰু চুতীয়া ৰজা। ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ঘ, চুতীয়া ৰজাৰ। কুৱেশ্যনটো মনত ৰাখিব যে সাধনী কাৰ কন্যা আছিলে? সাধনী চুতীয়া ৰজাৰ কন্যা আছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ নাইন, ডিমাপুৰ কাৰ ৰাজধানী আছিল? ইয়াৰ অপশ্যনসমূহ হৈছে আহোম স্বৰ্গদেউ, চুতীয়া ৰজা, কছাৰী ৰজা আৰু ভূঞাসকলৰ। ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ গ, কছাৰী ৰজাৰ। ডিমাপুৰ কাৰ ৰাজধানী আছিলে? ডিমাপুৰ কছাৰী ৰজাৰ ৰাজধানী আছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ টেন, অৰ্থাৎ আমাৰ শেষৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। আমাৰ শেষৰ প্ৰশ্নটো হৈছে, তলৰ কোনখন চহৰ আহোমৰ স্বৰ্গদেউসকলৰ শেষ ৰাজধানী আছিল? অপশ্যনসমূহ হৈছে ডিব্ৰুগড়, যোৰহাট, গুৱাহাটী আৰু শিলচৰ। ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ খ, যোৰহাট। খুবেই এটা জানিবলগীয়া প্ৰশ্ন যে আহোমসকলৰ শেষ ৰাজধানী ক'ত আছিলে? আহোমসকলৰ শেষ ৰাজধানী আছিলে যোৰহাটত। মোৰ এই চেনেলত এনেধৰণৰ ভিডিঅ' আগতো বনোৱা হৈ আছে। যদি আপোনালোকে সেই ভিডিঅ'সমূহ চোৱা নাই তেনেহ'লে ভিডিঅ' তলত ডেছক্ৰিপশ্যনতে তাৰ লিংকটো পাই যাব। আজি এই ভিডিঅ'টোত ইমানখিনি আছিলে। যদি ভিডিঅ' চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি দিব। যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলত আহিছে এনেধৰণৰ ভিডিঅ'সমূহ চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো প্ৰেছ কৰি ৰাখিব। মই যেতিয়া এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ যাতে পোনপ্ৰথমে আপুনি পায়। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ। পুনৰ লগ পাম যোনটা ভিডিঅ'ত। ধন্যবাদ। জয় অসম।